হেৰস্তো এটা বহুত ডাঙৰ ঘটনা ঘটিছে মহাকাশত মানে কাহিনীটো এনেকুৱা ধৰক আপোনাক ক'ৰবালৈ পঠাই দিয়া হৈছে এটা মিছন এটাত আৰু আপোনাক কৈছে যোনে পঠাইছে মানে তাক কৈছে যে আপুনি দহ দিনত আৰামছে ঘূৰি আহি পাব মিছনটো কৰি আহক আৰু আপুনিও গৈছে কিন্তু আপুনি তাক গৈ গম পাইছে যে আপুনি যোনখন গাড়ীত আহি আছিল সেই গাড়ীখনত এনেকুৱা এটা প্ৰব্লেম হৈছে যে মই আহিতো পালোঁ কিন্তু মই যাব নোৱাৰিম গ'লে মই আধা ৰাস্তাত এক্সিডেণ্ট হৈ মৰিম সেনে ছেইম ঘটনা ঘটিছে ইণ্ডিয়ান অৰিজিন এষ্ট্ৰনট সুনীতা উইলিয়ামছৰ লগত সুনীতা উইলিয়ামছ আৰু বেলি উইলমোৰ দুয়োজন নাছাৰ পৰা গৈছিল ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন এতিয়া কি এই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন অলপ পিছত কৈ আছোঁ মানে ধৰি লওক মহাকাশত গৈছিল মাত্ৰ দহ দিনৰ কাৰণে গৈ ঘূৰি আহিব লাগে তো নাছাই এনেকৈ পঠাই দিলে এই বছৰৰ 5 জুন 2024ৰ 5 জুনত বোয়িঙৰ ষ্টাইলাইন এয়াৰক্ৰাফ্টত এইখন এয়াৰক্ৰাফ্টত পঠাই দিলে আৰু গৈও পালে ধুনীয়াকৈ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন কিন্তু গৈ পিনে গম পালে যে আমি আহিলোঁতো আহিলোঁ এতিয়া যাব নোৱাৰোঁ কাৰণ যোনখন বাহনত আহিছিলোঁ যোনখন ৰকেটত আহিছিলোঁ ৰকেটখনে বেয়া হৈ আছে এতিয়া এক্সপাৰ্টসকলে পৃথিৱীৰ পৰা এনেকৈ কৈছে যে ছেইম ৰকেটখনত যদি ঘূৰি আহে সুনীতা উইলিয়ামছ হয়তো সুনীতা উইলিয়ামছ জীৱন্ত অৱস্থাত পৃথিৱী আহি নাপায় সুনীতা উইলিয়ামছৰ আধা ৰাস্তাতে মৃত্যু হ'ব যেতিয়া পৃথিৱীৰ মধ্যাকৰ্ষণ শক্তি লেণ্ড কৰিব মানে যানখন তো কল্পনা কৰক কল্পনা চাওলাৰ দৰে ঘটনা ঘটিব পাৰে সুনীতা উইলিয়ামছৰ লগত আমি সকলোৱে জানো গাল লুম্ভিয়ৰি উঠে সেই দিনটো কথা মনত পৰিলে 1 ফেব্ৰুৱাৰী 2003 যেতিয়া কল্পনা চাওলাই ৰিচাৰ্জ শেষ কৰি পৃথিৱীলৈ ঘূৰি আহি আছিল আৰু মানুহে দেখিছিল যে কল্পনা চাওলাৰ যানখন এটা মস্ত ডাঙৰ জুইলৈ পৰিৱৰ্তিত হৈছে আৰু জুই একুৰা পৃথিৱীলৈ আহি আছে মানে আমাৰ পৃথিৱীৰ সেই প্ৰেছাৰ মধ্যাকৰ্ষণ শক্তিৰ প্ৰেছাৰ পোৱাৰ লগে লগে যানখন ব্লাষ্ট হৈ একুৰা জুই হৈ গৈছিল আৰু কল্পনা চাওলাৰ মৃত্যু মানে যানখনৰে এটা সৰু টুকুৰা যানখনতে খুন্দা মাৰি এনেকুৱা অৱস্থা হ'ল তেনেকুৱা ছেইম ঘটনা বাৰু সুনীতা উইলিয়ামছৰ লগত হ'ব নেকি সুনীতা উইলিয়ামছে মাজে মাজে লাইভ আহে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ পৰা লাইভ আহি কৈ আছে যে মই কুশলে আছোঁ মই চব ভালে আছোঁ আৰু নাছায়ো যিমান পাৰে চেষ্টা কৰি আছে আৰু এতিয়া ৰিচেণ্টলি নাছাই এটা ডেট দিছে যে ফেব্ৰুৱাৰী 2025 চন আনিব চেষ্টা কৰিব সুনীতা উইলিয়ামছক তো হৈছে কি কিয় গৈছিল সুনীতা উইলিয়ামছ কি কৰিব বলক আমি গোটেই ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন মানে পৃথিৱীৰ পৰা এখন পৃথিৱী এইটো ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন পৃথিৱীৰ পৰা 400 কিলোমিটাৰ ওপৰত এটা এনেকুৱা ষ্টেচন মানে এখন ঘৰ 10 বছৰ লাগিছিল এই ষ্টেচনটো বনাবলৈ 1998ৰ পৰা 2011ৰ ভিতৰত আৰু এইটো পৃথিৱীৰ উপৰিভাগত লোৱাৰ অৰ্বিট আছে এই লোৱাৰ অৰ্বিটত এই ঘৰখন ঘূৰি থাকে আৰু এই ঘৰখনৰ ভিতৰত থকা খোৱা মেলা চব সুবিধা আছে তাত 12-13জন এষ্ট্ৰনট থাকিব পাৰে তাত খোৱাৰ ব্যৱস্থা আছে বা তলৰ পৰা খোৱাৰ ব্যৱস্থা দিব পাৰে মহাকাশত উঠি থকা এই ঘৰখন এনেকৈ পাৰ্ট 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 পাৰ্টকৈ ৰকেটত আমাৰ যেনেকৈ শিলবালি লাগে না তেনেকুৱাকৈ ফাৰ্ষ্ট এই পাৰ্টটো 1998ত পঠোৱা হৈছিল এই পাৰ্টটো ৰাছিয়াই পঠাইছিল জাইৰা নাম আছিল তাৰপিছত আমেৰিকাই আৰু এটা পাৰ্ট পঠালে এনেকুৱাকৈ বহু দেশে মিলি 5খন দেশে মিলি এই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন বনোৱা হৈছিল 10 বছৰত এই উপগ্ৰহটো পৃথিৱীৰ 5খন দেশে বনাইছিল আমেৰিকা জাপান ৰাছিয়া ইউৰোপ আৰু কানাডা কিয় বনাইছিল যাতে পৃথিৱীৰ পৰা এষ্ট্ৰনটবিলাকে গৈ পিনে তাত অধ্যয়ন কৰিব পাৰে যি অধ্যয়ন পৃথিৱীৰ পৰা কৰাটো ইম্পচিবল তাত গৈ পিনে য'ত মধ্যাকৰ্ষণ শক্তি নাই তাত গৈ পিনে বিভিন্ন বস্তু চাব পাৰে বা বেলেগতো যদি যায় তাত গৈ পিনে ৰেষ্ট ল'ব পাৰে মানে ক'ব গ'লে এষ্ট্ৰনটৰ সেইখন এখন ঘৰ পৃথিৱীৰ পৰা 400 কিলোমিটাৰ ওপৰত সেই ঘৰখন ওলমি আছে আৰু সেই ঘৰখন ঘূৰি আছে আৰু জানি আচৰিত হ'ব 24 ঘণ্টাত 16 বাৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনে পৃথিৱীৰ চাৰিওফালে ঘূৰে 16টা ছানশ্বাইন 16টা ছানছেট চাই এতিয়া সুনীতা উইলিয়ামছ প্ৰথমবাৰৰ কাৰণে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত যোৱা নাই বহু কেইবাৰ এই 58 বছৰীয়া বৰ্তমান 58 বছৰ হ'ল সুনীতা উইলিয়ামছৰ 58 বছৰীয়া মহিলাগৰাকীয়ে বহুত বাৰ গৈ বহুত ৰেকৰ্ড কৰিলে আনকি সুনীতা উইলিয়ামছৰ লগত এনেকুৱা এটা ৰেকৰ্ডো আছে যে সকলোতকৈ বেছি স্পেচ ৱাক কৰা মহিলা আমাৰ ভাৰতৰ কাৰণে গৌৰৱৰ কথা যে ভাৰতৰ অৰিজিন এগৰাকী এষ্ট্ৰনট ইমান ডাঙৰ আৰু বৰ্তমান সেই এষ্ট্ৰনটগৰাকীয়ে ওপৰত গৈ ফচি গৈছে এতিয়া যেনেকৈ সুনীতা উইলিয়ামছৰ জীৱন আজি ৰিস্কত আছে আপোনাৰ জীৱনৰ ৰিস্কত থাকিব পাৰে আমাৰ সকলোৰে জীৱন ৰিস্কত হয়তো মহাকাশত নহয়তো ইয়াত মাটিত সেইবাবে টাৰ্ম ইঞ্চুৰেঞ্চটো বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ দিয়ক ভিডিঅ'ৰ মাজতে ক'লোঁ টাৰ্ম ইঞ্চুৰেঞ্চ মানে কি যদি আপোনাৰ কিবা এটা হৈ যায় জীৱনত ভগৱানে নকৰক যাতে আপোনাৰ ফেমিলিৰ মানুহ আপোনাৰ লাভড ওৱান যাতে সুৰক্ষিত থাকে জানেনে মাত্ৰ 500-600 টকা দি পিনে 2-3 কোটি টকাৰ টাৰ্ম ইঞ্চুৰেঞ্চ আপোনালোকে লৈ থ'ব পাৰে ডিচিশ্যনৰ এটা লিংক আছে তাত যাওক
51 টা বেলেক বেলেক কোম্পানির টার্ম ইনস্যুরেন্স আপোনালকে কম্পারিজন কৰি পিনে আনকি 10% ডিসকাউন্ট পাব আপোনালকে লব পাৰে আৰু নিজৰ ভৱিষ্যতটো নিজৰ মানে কি নিজৰ ভৱিষ্যতে হ'ব না নিজৰ লাভ ওয়ান বিলাক নিজৰে হয় ভৱিষ্যতটো সুৰক্ষিত কৰিব পাৰে আৰু ইয়াত কোনো মিডলমেন নাথাকে সবখিনি অনলাইন হয় আৰু ক্লেম কৰিলেও কোনো মিডলমেন নাথাকে সব অনলাইন হয় তো যাওক ডিসিশনত আৰু টার্ম ইনস্যুরেন্সটো কমসে কম কৰি থৈ দিয়ক এটা মেইন ভিডিঅলৈ আগবাঢ়ো তো হৈছিল কি বাৰু এতিয়া সুনিতা উইলিয়ামছৰ এই যানখনত চাওক এই যানখন বনাইছে বোয়িং কোম্পানীয়ে বোয়িং সেইটো চেম কোম্পানি হয় যি কোম্পানীয়ে এয়াৰক্ৰাফ্ট বনায় আমি যে হিয়ত যাওঁ ইণ্ডিগোত যাওঁ আমি যে স্পাইচজেটত যাওঁ এয়াৰ ইণ্ডিয়াত যাওঁ এই কোম্পানীবিলাকে বোয়িঙৰ পৰাই এয়াৰক্ৰাফ্ট কিনি আনে আৰু এটা কোম্পানী আছে এয়াৰবাছ বোয়িং আৰু এয়াৰবাছ এই দুটাই মেইনলি এয়াৰক্ৰাফ্টবিলাক বনায় আৰু বেলেগ সৰু সৰু কোম্পানী আছে কিন্তু মেইন এই দুটা তো চেম এয়াৰপ্লেন বনোৱা কোম্পানীয়ে বোয়িঙে এনেকুৱা ৰকেটো বনায় এতিয়া যিটো ৰকেট পঠাইছিল আকাশলৈকে বোয়িঙে সেই ৰকেটটোত মাল্টিপুল এটা নহয় মাল্টিপুল প্ৰব্লেমে দেখা দিছে এটা প্ৰব্লেমটো যি তাত ভাল্ভ আছে ফিউল ভাল্ভ যোৰ যি ভাল্ভৰ দ্বাৰাই ফিউলবিলাক মানে এষ্ট্ৰনটে কণ্ট্ৰল কৰিব পাৰে কিমান ফিউল আমি দিম কিমান স্পীডত যাব লগা সেই ফিউল ভাল্ভে বুলি ডিষ্টাৰ্ব হৈ গৈছে বেয়া হৈ গৈছে মানে এষ্ট্ৰনটে কণ্ট্ৰল কৰিব নোৱাৰে ফিউলটো দুই নম্বৰ তাত যি হিলিয়াম গেছ থাকে কিবা কাৰণে হিলিয়াম গেছ থাকে যি গেছে চাগে কুলিং কৰে নেকি সেই গেছ লিকেজ হৈ আছে দুই নম্বৰ তিনি নম্বৰ তাত যি থ্ৰাষ্ট থাকে যি থ্ৰাষ্টে যেতিয়া ৰকেটটো বেক আৰ্থলৈকে আহিব পৃথিৱীলৈকে আহিব সেই ৰকেটটোক কণ্ট্ৰল কৰে স্পীড কণ্ট্ৰল কৰে বা পৃথিৱীৰ মধ্যাকৰ্ষণ শক্তিত যেতিয়া সেই কৰিব সেইটো কণ্ট্ৰল কৰে সেই ভাল্ভ আঠাইছটা মানে আঠাইছটা ভাল্ভৰ সেই ভাল্ভ বুলি কয় থ্ৰাষ্ট ভাল্ভ আৰু আঠাইছটা থ্ৰাষ্ট ভাল্ভৰ পাঁচটা বেয়া হৈ আছে তো ইমানবোৰ প্ৰব্লেমৰ মাজত বৰ্তমান এটা আশা লৈ মহাকাশত ফচি আছে সুনিতা উইলিয়ামছ ভাবি চাওক এতিয়া ভৱিষ্যত কি বাৰু কেনেকৈ আনিব চেষ্টা কৰিব সুনিতা উইলিয়ামছক পৃথিৱীলৈকে ঘূৰাই চাওক এই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন যি আছে এই স্পেচ ষ্টেচনত অনলি নাছাৰটো এষ্ট্ৰনট নাই বেলেগ বেলেগ ঠাইৰো এষ্ট্ৰনট আছে যিহেতু ইমানকৈখন দেশে বনাইছে আজি ৰাছিয়াৰো এষ্ট্ৰনট আছে ৰাছিয়াৰো যান আছে তাতে আজি জাপানৰো যান আছে আজি ইউৰোপৰো যান আছে কিন্তু পলিটিক্সৰ কাৰণে নাছাই এইটো নিবিচাৰে যে বেলেগ দেশৰ জানেৰে লৈ আহক এষ্ট্ৰনটক কাৰণ গম পাইছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ পিছত ৰাছিয়া আৰু আমেৰিকাৰ মাজত এটা প্ৰব্লেম হৈ আছে তো ইচ্ছা কৰিলে ৰাছিয়াই জানেদি লৈ আহিব পাৰে কাৰণ তাতে ডগ হৈ থাকে যানবিলাক মানে ডগ মানে কি জানেনে যেতিয়া ফ্লাইট লেণ্ড কৰে ন তাক কি বুলি কোৱা হয় লেণ্ডিং বুলি কোৱা হয় আৰু যেতিয়া ৰকেট ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত গৈ পিনে খাপ খাই য'ৰ পৰা ওলাই যায় তাক ডকিং বুলি কোৱা হয় তো নাছাই বিচাৰিছে যে বোয়িঙৰ দ্বাৰাইয়ে লৈ আহিম নহ'লে এটা বহুত ডাঙৰ কোম্পানীৰো এটা বদনাম ন যে যাব নোৱাৰিলে বহুত এইটো বহুত ডাঙৰ এইবিলাক ইছ্যু হৈ যায় কিছুমান পলিটিকেল ইছ্যু সেই ইছ্যু সেইবাবে নাছাই বহুত চেষ্টা কৰিলে এতিয়া নাছাৰ লগত আৰু এটা উপায় আছে বুলি কৈছে সেই উপায়টো হৈছে ইলন মাস্ক জানো ইলন মাস্কৰ এটা কোম্পানী আছে স্পেচ এক্স এই স্পেচ এক্স কোম্পানীটোই এনেকুৱা যান অলৰেডি বনাই থৈ দিছে যি যানেৰে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত মানুহ লৈ যাব পাৰে লৈ আহিব পাৰে তো এটা যদি একবাৰ যদি ইলন মাস্কক কয় ইলন মাস্কে যান পঠাই দিব বা তাতে চাগে যান আছে ইলন মাস্কৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত লাগি তাৰ পৰা পঠাই দিব কিন্তু এতিয়ালৈকে নাছাই এইটোৱে চেষ্টা কৰি আছে যেনেকৈ নহওক আমাৰ এই যানখনে ঠিক কৰিম বা বোয়িঙৰ এই যানখনে কিবাকিবি কৰি পিনে আমি লৈ আহিম কিন্তু যদি উপায় নাপায় তেতিয়া নাছাই কৈছে মানে অলৰেডি এনাউন্স কৰিছে যে বোয়িঙৰ যিখন বেয়া হোৱা যান সেই যানখনক কোনো মানুহ নহয় অকলে লৈ আহিব পৃথিৱীলৈকে আৰু সুনিতা উইলিয়ামছ আৰু বেৰী উইলমৰক কি কৰিব স্পেচ এক্সৰ ইলন মাস্কৰ সেই ড্ৰেগন বুলি যিখন যান আছে সেই যানখনতে লৈ আহিব তো এনেকৈ 10 দিনৰ এটা মিছন 6 মাহলৈকে চলিল আৰু এটা কুৱেশ্যন আপোনালোকে মানে মোৰো এইটো ভাবিছিল যে সিহঁতে খাই কি আছে চাওক কলোৱে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন এষ্ট্ৰনটৰ এখন ঘৰ হয় তো সেই ঘৰখনত খোৱা লোৱা চব ব্যৱস্থা আছে আৰু যদি নাইও বেলেগ ৰাছিয়াৰ হওক ক'ৰবাত জাপানৰ হওক ইউৰোপৰ হওক এইবিলাক কেপচুলত গৈ পিনে খোৱা লোৱাৰ ব্যৱস্থা আনিছে বা বেলেগকৈ জানত চাগে পঠাইও দিছে যে মানুহ নহয় জানত পঠাই দিছে যিহেতু সেইখন এখন ঘৰ সম্পূৰ্ণ তাত খোৱা লোৱা অক্সিজেনৰ ইমান চিন্তা কৰিব লগা হোৱা নাই মানে বহুত দীঘলীয়া পিৰিয়ডৰ কাৰণে হ'ব পাৰে কিন্তু বৰ্তমান 6 মাহ 7 মাহ ইমান হোৱা নাই তো তেওঁলোকে 6 মাহ থাকি পিনে এতিয়া ঘূৰি আহিব 2025 চনৰ ফেব্ৰুৱাৰীত এইটো নাছাই কনফাৰ্ম কৰিছে তো এয়াই আছিল কাহিনী সুনিতা উইলিয়ামছৰ আশা আছে যে কল্পনা চাওলাৰ দৰে যাতে সুনিতা উইলিয়ামছৰ একো নহওক আৰু সুখলে আমাৰ পৃথিৱীৰ এই মাটিলৈ ভাবি আহক ভাবিলে আচৰিত লাগে ন কেনেকুৱা যে
আকাশত গৈছে ঘূৰি আহিব পৰা নাই যদি আপোনাৰ মোৰ লগত হয় এইটো ভাবিছক কেনেকুৱা হ'ব আমাৰ ইমানখিনি সাহস নাইয়ে চাগে মই দুদিন লাডাখত যাওঁতে ঘৰত আহি ভাবিছে সুনীতা উইলিয়ামছ পৃথিৱীখনতে নাই তো কেনেকুৱা এটা সেই আৰু মই কোৱাৰ দৰে ডেচিশ্যনত এটা লিংক আছে যাওক তাতে টাৰ্ম ইঞ্চুৰেঞ্চটো কমচে কম কৰি থৈ দিয়ক কাৰণ সুনীতা উইলিয়ামছৰ দৰে প্ৰব্লেম নহ'লেও বহুত প্ৰব্লেম হ'ব পাৰে আমাৰ জীৱনত কেতিয়া প্ৰব্লেম আহে ঠিক নাই আৰু সেই প্ৰব্লেমৰ আপোনালোকৰ লাভ ধনক বচাবলৈ এই টাৰ্ম ইঞ্চুৰেঞ্চ মেইন হয় য'ত আপোনালোকক ৰিলেশ্যন মেনেজাৰো দিব থাকক